নগাঁৱৰ ঢিঙত ছাত্ৰীক দলবদ্ধ্যণ কৰা কাণ্ডৰ বিৰুদ্ধে শিৱসাগৰতো ৰাইজৰ প্ৰতিবাদী কাৰ্যসূচী শিৱসাগৰৰ দৌলমুখ চাৰিআলিত ৰাইজে মানৱ শৃংখল গঢ়ি তীৱ প্ৰতিবাদ সাব্যস্ত কৰে ধৰ্ষণকাৰীক ফাঁচি দিয়ক ৰাজ্যত নাৰীৰ নিৰাপত্তা সুনিশ্চিত কৰক দুৰ্বল গৃহ বিভাগ হাই হাই আদি শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে এই অপৰাধ প্ৰৱণতাৰ মানুহবিলাক যে অপৰাধ কৰিবলৈ ভয় নকৰা মূলগত কাৰণটো এইটোৱে যে আইনৰ শাসন প্ৰতিষ্ঠা হোৱা নাই হিমন্ত বিশ্ব শৰ্মা শাসন নালাগে আমাক আইনৰ শাসন লাগে হিমন্ত বিশ্ব শৰ্মা এজন ব্যক্তিহে তেওঁ ৰঙৰাজ চকু দেখুৱালে কোনো সম্প্ৰদায় ভয় নকয় কোনো অপৰাধী ভয় নকয় আইনৰ শাসন কৰিব লাগিব গতিকে তেওঁ যিটো সস্তীয়া ৰাজনীতি কৰে অচিয়াৰ ৰাজনীতি তেওঁ চমৎকাৰী যিটো প্ৰচাৰ ৰাজনৈতিক প্ৰচাৰৰ কাৰণে তেওঁ যি যিবিলাক তেওঁ কাৰচাজি কৰে এইবিলাকক আমি বিৰোধ কৰিছো আইনৰ শাসন প্ৰতিষ্ঠা কৰিব কৈছো আৰু যিহেতু অসমীয়া মানুহ সুৰক্ষা দিয়াৰ ক্ষেত্ৰত তেওঁ চৰম ব্যৰ্থ হৈছে আৰু তেওঁ নিউজ বুকে স্বীকাৰ কৰিছে গতিকে তৎকালীন ভাৱে গৃহ বিভাগৰ পথটো তেওঁ এৰি দিব লাগে তাৰ বিদ্যা জনাইছো এনেকুৱা ধৰণৰ ঘটনাবিলাকক আৰু লগতে কব খুজিছো অসমত অসমৰ খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষা কৰক অসমৰ অসমৰ অসমত খিলঞ্জীয়াৰ প্ৰভুত্ব ৰক্ষা কৰক আৰু অসমৰ খিলঞ্জীয়া যিসকল জীয়ৰী পৰি আছে তেওঁলোকক সুৰক্ষা দিবৰ কাৰণে আপোনালোকে আচলতে দায়বদ্ধ এই দায়বদ্ধতা আপোনালোকে পালন কৰক মিয়া মুছলমানক সাত দিনৰ ভিতৰত উজনি অসম ত্যাগ কৰিবলৈ হুংকাৰ টাই আহোম যুৱ পৰিষদৰ মিয়া মুছলমানক কৰ্মক্ষেত্ৰত নিয়োগ কৰা লোকে উজনি অসমৰ পৰা সাত দিনৰ ভিতৰত বহিষ্কাৰ কৰিবলৈ দাবী জনাইছে টাইপাই উজনি অসম ত্যাগ নকৰিলে টাইপাই বলপূৰ্বক পদক্ষেপ গ্ৰহণ কৰাৰ হুংকাৰ ঢিং কাণ্ডৰ গৰিহণা জনাই দোষীক কঠোৰতম শাস্তি বিহিবলৈ আহান জনালে টাইপাই আনহাতে উজনি অসমত মিয়াসকলক প্ৰশ্ৰয় নিদিবলৈ সকলোকে আহান টাইপাৰ চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশ আৰু নাগালেণ্ডতো মিয়াসকলক প্ৰৱেশত বাধা আৰোপ কৰাৰ আহ্বান জনোৱা হৈছে ঢিঙৰ আচলতে যি নাৰকীয় ঘটনা ধৰ্ষণৰ যি ঘটনা নাবালিকা ছোৱালীক আমি টাইপাৰ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু দ্বিতীয় কথাটো হ'ল যি ঘটনা আচলতে ঘটোৱা হ'ল যিখন ব্যক্তিৰ দ্বাৰা তেওঁলোক হৈছে আচলতে মিয়াৰ মুছলমান আমি ব্যক্তিগত শংকিত হৈ পৰিছোঁ যে ঢিঙৰ দৰে ঘটনা উজনি অসমত বৰ পৰৱৰ্তী পৰ্যায়ত ঘটিব নেকি সেই গতিকে আমি যিসকল ব্যক্তিয়ে আচলতে মিয়া মুছলমানসকলক বিভিন্ন কামৰ সূত্ৰৰে আমদানি কৰা হৈছে আজনি অসমলৈ বা খেতিপথাৰত তেওঁলোকক নিয়োগ কৰা হৈছে তেওঁলোকক আমি দাবী জনাইছোঁ অতি শীঘ্ৰেই সাত দিনৰ ভিতৰত তেওঁলোকক যাতে এই ঠাইৰ পৰা তেওঁলোকক আঁতৰাই নিয়া হয় তেওঁলোকৰ কামৰ পৰা বহিষ্কাৰ কৰা হয় নহ'লে কিন্তু আমি টাইসমূহ যৌ পৰিষদ কেন্দ্ৰীয় সমিতিয়ে নিজে আচলতে বল প্ৰয়োগ কৰি এই মিয়া মুছলমানসকলে ইয়াৰ পৰা খেদিবলৈ কিন্তু বাধ্য হ'ম ঢেকীয়া জুলিৰ চিৰাজুলিত নাৰীৰ নিৰ্যাতন ধৰ্ষণ কাণ্ডৰ বিৰুদ্ধে নেমচুৰ প্ৰতিবাদ ঢিঙৰ ধৰ্ষণকাৰীক ফাঁচীৰ দাবীত উত্তাল প্ৰতিবাদ উত্তৰ পূব সংখ্যালঘু ছাত্ৰ সন্থাৰ ঢিং কাণ্ডৰ লগতে ৰাজ্যত বৃদ্ধি পোৱা নাৰী নিৰ্যাতন ধৰ্ষণ কাণ্ডৰ বিৰুদ্ধে চিৰাজুলিৰ পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথলৈ ওলাই আহিল মুছলমান সম্প্ৰদায় ঘাইপথৰ দাবীত থিয় হৈ ধৰ্ষণকাৰীক ফাঁচী দিয়াৰ দাবী উখাপন কৰাৰ লগতে মুছলমান সম্প্ৰদায়ৰ মাজত অপৰাধজনিত ঘটনা বৃদ্ধি পোৱা বুলি স্বীকাৰ কৰিছে উত্তৰ পূব সংখ্যালঘু ছাত্ৰ সন্থাই সুৰা তথা ড্ৰাগছৰ অবাধ প্ৰচলতে যুৱ সমাজক এনে জঘন্য ঘটনা সংঘটিত কৰাত উদঙনি দিয়া বুলি মন্তব্য হয় ধিং ধৰ্ষণ কাণ্ডক লৈ উত্তাল হৈছে সমগ্ৰ ৰাজ্য আৰু ইতিমধ্যে ধিং ধৰ্ষণ কাণ্ডত মূল অভিযুক্ত তাফাজুল ইছলামৰ মৃত্যু হৈছে পুখুৰীত পৰি আৰক্ষীয়ে তদন্তৰ বাবে লৈ যোৱাৰ সময়তেই ঘটনাস্থলীত তাফাজুল ইছলাম নামৰ যিগৰাকী মূল অভিযুক্ত ইতিমধ্যে পুখুৰীত পৰিলিল সমাধি ঘটিছে আৰু ঘটনাক লৈ এতিয়াও ৰাজ্যজুৰি তীব্ৰ প্ৰতিবাদ অব্যাহত আছে আৰু ঢেকীয়াজুলিত মুছলিম সমাজে ধিং ধৰ্ষণ কাণ্ডক লৈ তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে মুছলমান সমাজৰ বিভিন্ন দল সংগঠনে ঢেকীয়াজুলিৰ চিৰাজুলিত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ হিং ধৰ্ষণ কাণ্ডৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ সাব্যস্ত কৰিছিল আচলতে অসমত বৰ্তমান নাৰী সুৰক্ষিত নহয় যাৰ বাবে চৌদিশে ৰাজ্যৰ চৌদিশে এতিয়া নাৰী সুৰক্ষা স্বাৰ্থত সমগ্ৰ অসম জাগিছে আৰু চৰকাৰ চূড়ান্তভাৱে ব্যৰ্থ হৈছে চৰকাৰে সুৰক্ষা প্ৰদান কৰিব নোৱাৰা বাবে এতিয়া ৰাইজ বিভিন্ন দল ছাত্ৰ সংগঠন ওলাই মানে আহিব লগা হৈছে আচলতে পূৰ্বতে যেতিয়া দুই এটা এনেকুৱা ধৰণৰ ধৰ্ষণ হৈছিলে তেতিয়া যদি ভালকৈ কঠোৰৰ পৰা কঠোৰতম আপোনাৰ শাস্তি দিলে হয় ফাঁচিয়ে দিলে হয় মুঠতে কঠোৰ শাস্তি দিলে আজি এনেকুৱা তেওঁলোকে চল নাপালে হয় যাৰ কাৰণে ধৰ্ষণৰ সংখ্যা বাঢ়িছে আৰু ইয়াৰ উন্নত কাৰণ চৰকাৰ আৰু প্ৰশাসনৰ বিফলতা মানে অবৈধ ড্ৰাগছ আৰু মদ বন্ধ কৰিব নোৱাৰা বাবে এই কামবোৰ মানে বৃদ্ধি পাইছে মোবাইলটো আছেই মোবাইলৰ কথাটো বেলেগ মোবাইল কিনি আনিছে কিন্তু ড্ৰাগছ আৰু মদ বন্ধ কৰিব নোৱাৰা বাবে মানে এনেকুৱা চলিছে গতিকে আমি দেখিবলৈ পাইছোঁ যে অসমৰ বিগত তিনিদিন ধৰি অসমৰ সাত আঠ জেগাত ধৰ্ষণ আৰু নিৰ্যাতন হৈছে বিভিন্ন জাতি জনগোষ্ঠীৰ লোকেই আছে তাত কিন্তু এছামীয়ে অকল মুছলিম মুছলিম মিয়া মিয়া বুলি সপোন চাই আছে আপুনি ধ হোজাই চাওক বিশ্বজিৎ দাস আপুনি বৰঘাটত চাওক তাতে আকাশ মুণ্ডা এনেকুৱাকৈ কিছুমান নাম আমি আপোনালোকৰ সংবাদ মাধ্যমত দেখিবলৈ পাইছোঁ ক'ৰবাত জোন হালৈ গতিকে হিন্দু মুছলমান সকলো সকলোৱে আছে অকল মিয়া মিয়া বুলি আমাক ক'লে আমাক বেয়া লাগে হয় আমাৰ মিয়াসকলৰ ইয়াত মানে যিটো বেয়া কাম দৰে মানে বাঢ়িছে উৎপাতটো অলপ বাঢ়িছে পৰিমাণটো বাঢ়িছে আমি মানি লৈছোঁ কিন্তু সেইসকলক প্ৰশাসনে ঠিক কৰক প্ৰশাসনে ঠিক কৰাৰ দায়িত্ব আছে সামাজিকভাৱে ঠিক কৰাৰ কাৰণে আমাৰো দায়িত্ব আছে যাৰ কাৰণে আমি বিভিন্ন দিন ধৰি চেষ্টা চলাই আছোঁ যদিও এতিয়ালৈকে এইবোৰ শেষ কৰিব পৰা নাই আৰু ওদালগুৰিত গেংৰেপ ঘটনা হৈছিল ঢেকীয়াজুলিত হ'ল আজি ঢিউত হৈছে তেজপুৰত হৈছে ঘটি ঘটি আছে ঘটি আছে মাজুলীত হৈছে কাক পথাৰত হৈছে আপোনাৰ হোজাই থৈছে মাজবাট এইবিলাক মানে হৈ আছে গতিকে এইবোৰ আপোনালোকৰ জৰিয়তে অনুৰোধ জনাইছোঁ সকলো মানে এই এনেকুৱা ধৰণৰ কুপ্ৰভতিৰ মানুহবিলাকে এইবোৰ এৰিব লাগে আৰু সমাজৰ পৰা এঘৰীয়া কৰিব লাগে এটা ভাল খবৰ যে ঢিঙৰ যিটো মানে আপোনাৰ মৃত্যু হৈছে ধৰ্ষণকাৰী তেওঁক ৰাইজে জানাজা দিয়া নাই ৰাইজে কবৰস্থানত নিব দিয়া নাই তেওঁ সমাজে এঘৰীয়া কৰিছে গতিকে আমি নেমচুৱেও সেইসকলক এঘৰীয়া কৰিছোঁ আৰু অসমৰ মুছলমান সমাজেও তেওঁলোকে এঘৰীয়া কৰিব লাগে তেওঁলোকৰ বিয়া পৰ্বত বিভিন্ন অনুষ্ঠান পাৰ্বণত যাব নালাগে কিন্তু এটাই কথা যে ধৰ্ষণকাৰী নিৰ্যাতনকাৰী বা দোষীৰ কোনো জাত পাত নাই সকলো জাতি জনগোষ্ঠীৰ মাজতে এনেকুৱা আছে সংখ্যালঘু ৰাইজে ইয়াত ওলাই আহিছে প্ৰতিবাদ অসমৰ প্ৰতিটো গাঁৱে ভূঞৰ পৰা মুছলমান সমাজে যোৱাকালিৰ পৰা আজিলৈকে বা অহাকালিলৈকে ইয়াত আন্দোলন কৰি থাকিব আৰু কৰিয়ে যাব মুছলমান সমাজ যেতিয়া ওলাইছে আৰু ময়ো আহ্বান জনাওঁ যে মুছলমান যুৱ সমাজ মুছলমান বৃদ্ধই মুঠতে যুৱ সমাজটো ওলাই আহি এই যে ড্ৰাগছ মন মদ পীৰ বা এই ধৰ্ষণ নিৰ্যাতন এইবোৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব লাগে আৰু প্ৰথমতে দায়িত্ব লওক সকলোৱে যাতে নিজ নিজ ঘৰত নিজ নিজ এৰিয়াত বন্ধ কৰিব পাৰে তাৰ কাৰণে সকলোৱে দায়িত্ব ল'ব লাগে এটা সময়ত খেতি শস্যৰে নদন বদন খিলঞ্জীয়াৰ গাঁও কিন্তু তিৰাশীৰ অসম আন্দোলনৰ সময়ৰ পৰা তাৰ পৰিৱেশ পৰিস্থিতি সলনি হ'ল খিলঞ্জীয়াৰ ওপৰত অত্যাচাৰ চকু খিলঞ্জীয়াই গাঁও এৰি পলায়ন কৰিবলগীয়া হ'ল এতিয়া মাত্ৰ ছাব্বিছখন গাঁও আছেগৈ তাত আৰু সেই ছাব্বিছখন গাঁৱত থকা খিলঞ্জীয়াৰ ওপৰত অত্যাচাৰ কিন্তু পূৰ্ণগতিত চলি আছে অসমৰ কিশোৰী যুৱতীৰ ওপৰত অত্যাচাৰ চলিছে ঢিঙৰ ঘটনাৰ কথা ক'ব বিচাৰিছোঁ আমি ঢিঙৰ এই ঘটনাই কিশোৰী নিৰ্যাতনৰ ঘটনাই স্প্ৰে গেঙৰ দুষ্কাৰ্যই সকলো সীমা চলাই গৈছে সেই ঢিঙলৈ আমি গৈ আছোঁ আজি সন্ধিয়া সাত বাজি পঞ্চাছ মিনিটত ঢিঙৰ পৰা আমাৰ এক্সক্লুচিভ সম্প্ৰচাৰ ঢিঙৰ ধৰ্ষণ কাণ্ডৰ বিৰুদ্ধে দবকাৰ চাংমাজিত উত্তাল প্ৰতিবাদ আমচু আৰু স্থানীয় পাৰ্টনাৰ্ছ ক্লাবৰ আহ্বানত ওলাই আহিল স্থানীয় বহুলোক ঢিঙৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত হোৱা মহিলাৰ যৌন নিৰ্যাতন তথা ধৰ্ষণৰ বিৰুদ্ধে সাব্যস্ত কৰিলে প্ৰতিবাদী কাৰ্যসূচী প্ৰতিবাদত চৰকাৰৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে সহজ স্মাৰ্ট মিটাৰৰ নামত যিধৰণে চৰকাৰখনে চিণ্ডিকেট চলাই আছে আৰু বিদ্যুৎ মন্ত্ৰী নন্দিতা কাৰ্ডোছাৰ নেতৃত্বত এই ৰাইজক মাধমাৰ দিয়া হৈ আছে পৰিয়ালক চমজালে ঢিংকাণ্ডৰ মূল অভিযুক্তৰ মৃতদেহ তফাজুলৰ চমজি ললে ইতিমধ্যে মৃতদেহ আৰু তাৰ পিছতেই এতিয়া পৰিয়ালৰ শোকৰ চাপ পৰিছে তফাতজোলক লৈ নিশা অভিযান চলাইছিল আৰক্ষীয়ে আৰক্ষীৰ বেহু ফালি পলাই পুখুৰীত জাপ দিছিল তফাতজোলে পুখুৰীত জপিওৱাৰ পিছতে শলিল সমাধি ঘটে তফাতজোলৰ তফাতজোলৰ বিৰুদ্ধে এতিয়া ক্ষোভ উজাৰিছে সমগ্ৰ গাঁওবাসীয়ে তফাযুলৰ জনাজাত অংশ নোলোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে ৰাইজে এতিয়া পলাতক আন দুই অভিযুক্ত কিন্তু দুই অভিযুক্তই বিচাৰি অভিযান আৰক্ষীয়ে অব্যাহত ৰাখিছে আৰু সমান্তৰভাৱে তফাজুলৰ ঘৰত শোকা কুল পৰিৱেশে বিৰাজ কৰিছে তফাজুলৰ মৃতদেহ ঘৰত আহি উপস্থিত হোৱাৰ পিছতেই এনেদৰে শোকস্তব্ধ হৈ পৰিছে পৰিয়ালবৰ্গ বোজাইৰ হৰ্ষণ কাণ্ডৰ বিৰুদ্ধে সৰ্ব হৈ পৰিল ৰাইজ ৰবীন্দ্ৰনাথ ঠাকুৰৰ বিশ্ববিদ্যালয়ৰ পৰা প্ৰতিবাদী সমদল বাহিৰ কৰা হল প্ৰতিবাদত অংশগ্ৰহণ কৰিলে শ শ লোকে কেইবাটাও ছাত্ৰ সংগঠনৰ উদ্যোগত প্ৰতিবাদ সাব্যস্ত কৰা হল ধৃত বিশ্বজিত দাসক ফাঁচি নাইবা এনকাউণ্টাৰ দাবী জনাইছে ৰাইজে গোচাইগাঁৱত দুই কিশোৰীক ফুচলাই নিয়া তিনিজনক আটক কৰাৰ পিছতে উত্তপ্ত হৈ পৰিছে পৰিস্থিতি ঘটনা অনুসৰি দুই কিশোৰীক ছ'তাৰা গাঁৱৰ পৰা আঠজনীয়া দুৰ্বৃত্তৰ দলে পথৰ পৰা নিশা উঠাই লৈ যায় পুৱাৰ ভাগত দুই কিশোৰীক প্ৰায় বাৰ কিলোমিটাৰ নিলগত উদ্ধাৰ কৰে স্থানীয় ৰাইজে এগৰাকী যুৱতীক অসুস্থ আৰু আনগৰাকী যুৱতীক সুস্থ অৱস্থাত উদ্ধাৰ কৰা হয় অপহৰণৰ ঘটনাত জড়িত তিনি দুৰ্বৃত্তক আটক কৰিছে আৰক্ষীয়ে ধৃত জামাল খান শ্বেখ আব্দুল্লাহ আৰু নুৰাণক আৰক্ষীয়ে তিনি দুৰ্বৃত্তহ জব্দ কৰিছে এখন বাহন অভিযোগ অনুসৰি কৌশলৰে অপহৰণ আজি যি দুজন ছোৱালীৰ লগত যি ধৰণৰ ঘটনা হৈ গল বা হোৱাৰ যিটো প্ৰক্ৰিয়া ছোৱালীজনী কোনবা ঠাইত ৰিকভাৰ কৰিছে আৰু আজি তুলসী বিল অঞ্চলৰ কোনোবা লৰাক এৰেষ্ট কৰি লৈ আহিছিল খন্দেৰ ওপৰত কালাৰ লগাই যদি মতে কাকোবাৰ উঠাব নালাগে আমি যে কালপিত সেই কাল্প উঠাই আদালতের জড়িয়ে যি শাস্তি দিয়ে সেই শাস্তি আমি জনসাধারণে বা আমি এ সহানুভূতি জানাম আর আমি আমি সহায় করি এই সময় যেহেতু পরিবেশ যে আমি দল সংগঠন একত্ৰিতভাৱে সকলোৱে সকোধ হয়ে যে কালপিতৰ বিরোধী আমি মাত লাগে কোনো জাতির বিরোধী নহয় কোনো জাতির বিরোধী কোনো মাত মাতব নালা এই কালপিত সেই গতি আমি প্ৰশাসনক জোরে অনুরোধ করি

গ্ৰহৰ ভাড়াঘৰত তলা লগাই বোৱাৰী চাকৰিৰ প্ৰলোভনেৰে তিনিওজনকে বহুতৰ পৰা লুটিছিল তিনিওজনে বহুতৰ পৰা লুটিছিল ধন মুখ্যমন্ত্ৰী অ' এছ ডিৰ নাম লৈ লুটিছিল গুৱাহাটীৰ পঁচিছৰ পৰা ত্ৰিশজন লোকৰ পৰা লুটিছিল প্ৰায় এক কোটি টকা গুৱাহাটীৰ বাহিৰৰ বহু লোকো টাৰ্গেট হৈছিল পৰিয়ালটোৰ ক্ৰাইম ব্ৰাঞ্চৰ জালত পৰিছে প্ৰবঞ্চক মাতৃ পুতুলি ডেকা পুত্ৰ বোৱাৰীয়ে বহিঃৰাজ্যলৈ পলায়ন কৰাৰ সন্দেহ কৰা হৈছে পোহৰলৈ আহিছে বিৰিঞ্চি নিশ ৰশ্মিতা যে আচলতে যিগৰাকী বহু ৰোগী প্ৰবঞ্চক পুতুলি ডেকা তেওঁ যিহেতু ক্ৰাইম ব্ৰাঞ্চৰ জালত পৰা পিছতেই তেওঁলোকৰ সেই পুত্ৰ বোৱাৰীৰ লগত মিলি পুতুলি ডেকা কেনেধৰণে আচলতে মানুহক চাকৰি দিম বুলি কোটি কোটি টকা লোনখন চলাইছিল সেই সকলোখিনি পোহৰ লৈ আহিছে আৰু দেখা পোৱা গৈছে যে পুধুলি ডেকা জালত পৰাৰ পাছত এই মুহূৰ্তত হৈ আছে পুত্ৰ কোস্তৱ আৰু বোৱাৰী জীৱিতৰ আৰু দেখা পোৱা গৈছে যে ক্ৰাইম ব্ৰাঞ্চে নিৰন্তৰভাৱে অভিযান চলাইছে তেওঁলোকৰ ভাড়া ঘৰত গৈ অভিযান চলাইছে কিন্তু তেওঁৰ ভাড়া ঘৰত তেওঁলোকৰ তলা লগোৱা আছে কিন্তু আহ আৰক্ষী যিহেতু বাহিনীৰ বিভিন্ন ধৰণৰ তেওঁলোকৰ মোবাইল লোকেশ্যন চাইছে কিন্তু এই মুহূৰ্তলৈকে তেওঁলোক আচলতে কত আছে নিৰূপন কৰিব পৰা নাই বহিৰাজ্যৰ নামত এই ধন ঘটিছিল তেওঁলোকে অ নিশ্চয়তো আচলতে মুখ্যমন্ত্ৰী অ এছ ডি হেমন্ত চৌধুৰীৰ নাম লৈ এইসমূহ আচলতে তেওঁলোকে কোটি কোটি টকা লোনখন চলাইছিল যে তেওঁলোকৰ মোবাইলৰ হোৱাটছআপত তেওঁলোকে অ' এছ ডি গৰাকীৰ ফটো লগাই থৈছিল তাৰ পৰা তেওঁলোকে যোগাযোগ কৰিছিল আৰু তেওঁ বিভিন্ন চৰকাৰী চাকৰি দিম বুলি বিভিন্নজনক তেওঁলোকে এটা নিৰ্দিষ্ট ঘৰত মাতি আনি সেই টকাৰ লেনদেন কৰিছিল সেই টকা সময় লৈছিল পৰৱৰ্তী সময়ত তেওঁলোকক প্ৰবঞ্চনা কৰিছিল গুৱাহাটীৰে ঘটিছিল সমান্তৰাল ভাৱে মহানগৰীৰ বাহিৰত বিভিন্ন জিলাৰ বিভিন্ন লোকক আচলতে তেওঁলোকে মহানগৰীলৈ মাতি আনিছিল আৰু চাকৰি দিয়াৰ নামত যোৱাকে তেওঁলোকৰ ডকুমেণ্ট কিছু দেখায় আৰু হেমন্ত চৌধুৰী যিহেতু মুখ্যমন্ত্ৰীগৰাকী ওৱেজি গতিকে তেওঁৰ তেওঁৰ চিগনেচাৰ থকা বা তেওঁৰ ফটো সম্বলীয় বিভিন্ন ধৰণৰ বস্তু তেওঁলোকক দেখায় সেইসকল লোকক আৰু তাৰ পাছতে তেওঁলোকে কথা সমগ্ৰ বিষয়টোত তেওঁলোকে সন্দেহ চলে নাথাকে আৰক্ষীৰ পিছত তেওঁলোকে ত্ৰিশ চল্লিশ লাখ টকা এটা চাকৰিৰ বিনিময় তেওঁলোকে দি দিয়ে কিন্তু সেই টকা খিনি লোৱাৰ পাছতেই এই পৰিয়ালটোৱে কোনো ধৰণৰ যোগাযোগ নকৰে সেইসকল লোকৰ পৰা আৰু সেই সেই সমগ্ৰ বিষয়টোক লৈ যেতিয়া প্ৰায় একাংশ লোক ক্ৰাইম ব্ৰাঞ্চৰ আহ দ্বাৰস্থ হৈছিল ক্ৰাইম ব্ৰাঞ্চৰ ওচৰত তেওঁলোকে এজাহাৰ দিছিল আৰু তাৰ পাছতে যেতিয়া পুতুলী এলেকা এৰেষ্ট হল এই মুহূৰ্তত আহ যিহেতু কৌশভবোৰৰ জুক্তৰাম বৰুৱা আহ পলাতক হৈ আছে হয়তো দুই এদিনত ক্ৰাইম মাধ্যম হৈছে দুই এদিনৰ ভিতৰত তেওঁলোকে জালত পৰিব এই দুই পুত্ৰবোৰ জালত পৰাৰ পিছত আচলতে আচল লিষ্টখন তালিকাখন ওলাব যে কিমান কিমান লোকৰ পৰা তেওঁলোকে কিমান কোটি টকা তেওঁলোকে লুটিলে নিশ্চয় ধন্যবাদ বিনোচি ত্ৰিপুৰাৰ বান আৰু ধাৰাসাৰ বৰষুণৰ ফলত সৃষ্টি হোৱা অৱৰ্ণনীয় পৰিস্থিতিৰ বাবে ৰিলায়েন্স জিঅ'য়ে গ্ৰহণ কৰিছে বিশেষ পদক্ষেপ ত্ৰিপুৰাৰ বান পৰিস্থিতিত ক্ষতিগ্ৰস্ত লোকসকলক সমৰ্থন কৰিবলৈ নিৰ্ণায়ক পদক্ষেপ গ্ৰহণ কৰিছে টেলিকম প্ৰতিষ্ঠানটোৱে জিঅ'য়ে ত্ৰিপুৰা মণিপুৰ মেঘালয় আৰু মিজোৰামৰ সকলো গ্ৰাহকৰ বাবেও প্ৰি পেইড প্লেনৰ ব্যবৈধতা চাৰিটা দিনলৈ বৃদ্ধি কৰিছে আৰু ত্ৰিপুৰাত ইণ্ট্ৰাচাৰ্কল ৰ'মিঅ আই চি আৰ সক্ষম কৰি তুলিছে ইণ্ট্ৰাচাৰ্কল ৰোমিঅ' সাতাইছ আগষ্টৰ নিশা এঘাৰ বাজি ঊনষাঠি বজালৈকে অব্যাহত ঊনাষাঠি মিনিটলৈকে অব্যাহত থাকিব যিসকল গ্ৰাহকৰ ভেলিডিটি শেহতীয়াকৈ উকলি গৈছে বা পৰৱৰ্তী দুদিনৰ ভিতৰত সমাপ্ত হ'বলৈ গৈ আছে তেওঁলোকৰ বাবে চাৰিদিন ভেলিডিটি বৃদ্ধি কৰি দিয়া হ'ব যোৰহাটত পথ সুৰক্ষাৰ আইনী সজাগতা অনুষ্ঠান গৌৰী কিৰণ চমুকৈ জি ফাউণ্ডেশ্যনৰ উদ্যোগত অনুষ্ঠিত সজাগতামূলক অনুষ্ঠানত অংশগ্ৰহণ কৰিছে ন্যায়াধীশে আৰু ইতিমধ্যে অনুষ্ঠানত উপস্থিত থাকে যোৰহাট জিলা আয়ুক্ত হোটেল প্ৰিজমত অনুষ্ঠিত হোৱা এই সজাগতামূলক অনুষ্ঠানত কেইবাগৰাকীও বিশিষ্ট ব্যক্তিৰ লগতে উপস্থিত থাকে পাঁচ শতাধিক লোক বৰ্তমান সময়ত ৰোড ছেফটিটোপিক নিতৌ বহুত অসংখ্য লোক তাৰমানে ৰোড এক্সিডেণ্টত মৃত্যুবৰণ কৰে গতিকে সজাগতাৰ এটা বৰ প্ৰয়োজন হৈছে সেই উদ্দেশ্য আগত ৰাখি আমাৰ জি কে ফাউণ্ডেশ্যনে এই অনুষ্ঠানটো আয়োজন কৰিছিলে আৰু তাত নিয়ৱৰ পাঁচশ মানুহ সমাগম হ'ল আৰু আশা কৰিছোঁ এই আলোচনা চক্ৰই আমাৰ সমাজক যথেষ্ট উপকৃত কৰিব কোচ ৰাজবংশীৰ প্ৰতিবাদত উতাল হৈ পৰিছে মহানগৰীৰ ছচলৰ ধৰ্ণাস্থলী সদৌ কোঁচ ৰাজবংশী ছাত্ৰ সন্থা কোঁচ ৰাজবংশী মহিলা সমিতি আৰু চিলাৰাই সেনাৰ যৌথ উদ্যোগত ছচল ধৰ্ণাস্থলী তিনি ঘণ্টীয়া অৱস্থান সন্মুখত পৃথক কমতাপুৰ ৰাজ্য গঠন কোচ ৰাজবংশী জনগোষ্ঠীক জনজাতিকৰণ আৰু কে এল অ'ৰ লগত শান্তি আলোচনাৰ দাবীৰে উতাল কৰি তোলে চচলৰ ধৰ্ণাস্থলী অতি শীঘ্ৰে কোঁচ ৰাজবংশীসকলৰ দাবী মানি নললে চৰকাৰৰ বিৰুদ্ধে বৃহৎ প্ৰতিবাদী কাৰ্যসূচী গঢ়ি তোলাৰো হুংকাৰ প্ৰতিবাদী অসমৰ আমাৰ নামনি অসমৰ কোকৰাঝাৰ ধুবুৰী বঙাইগাঁও গুৱাহাটী ইফালে মোটামুটি যি কেইখিনি মোটামুটি অংশগ্ৰহণ কৰাৰ কাৰণে এটা পৰিৱেশ কাৰণ আজি আপোনালোকে চাওক কোচ ৰাজবংশী জনগোষ্ঠীৰ কিন্তু আক্ৰাস ঊনৈশশ নব্বৈ চনৰ পৰাই কিন্তু বিভিন্ন সময়ত আমি দাবী উত্থাপন কৰি আছিলো কোচ ৰাজবংশী জনগোষ্ঠীৰ জনজাতিকৰণ কৰিব লাগে কিন্তু বিজেপি চৰকাৰখনে বৰ্তমানে বিজেপি চৰকাৰে এনেকা এটা মিছলীয়া চৰকাৰ ব্যৰ্থ চৰকাৰ কোচ ৰাজবংশী জনগোষ্ঠীৰ ওপৰত যিধৰণে প্ৰতাৰণা আৰম্ভ কৰিছে এইটো কেতিয়াও সহ্য কৰা সম্ভৱ নহয় আৰু বিচ বিজেপি চৰকাৰী মিছলিয়ে নহয় কোচ ৰাজবংশী জনগোষ্ঠীৰ ওপৰত যিধৰণে এটা এটা ধ্বংসৰ এটা ষড়যন্ত্ৰ ৰচিছে ইয়াত কোচ ৰাজবংশী জনগোষ্ঠীক কেতিয়াও সহ্য কৰিব নোৱাৰিব আমি ইয়াৰ পৰা আপোনালোকৰ এই মিডিয়াৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰী ডাকৰ ডাঙৰীয়াক শেষবাৰ কাৰণে আহ্বান কৰিছোঁ যে আপুনি যদি কোচ ৰাজবংশী জনগোষ্ঠীক যিধৰণে আপোনাৰ মানে সন্মান দিব লাগিছিল যিধৰণে সদ ইচ্ছা উদয় হ'ব লাগিছিল আজিৰ তাৰিখত কিন্তু কোচ ৰাজবংশী জনগোষ্ঠীক আপুনি সদ ইচ্ছাটো দূৰৰ কথা আপুনি ধ্বংস কৰাৰ এটা পৰিকল্পনা মিজোৰামত বৃহৎ পৰিমাণৰ ম্যানমাৰৰ মুদ্ৰা জব্দ পঁচিছ কোটি পঁচপন্ন লাখ ম্যানমাৰৰ মুদ্ৰা জব্দ কৰে আছাম ৰাইফলছে মুদ্ৰা সৰবৰাহত জড়িত ছজনক আটক কৰা হৈছে আইজল লুংলেই আৰু চাম্পাইৰ পৰা আটক কৰা হৈছে আটাইকেইজনক চোৰাংচোৱাৰ ভিত্তিত অভিযান চলাইছিল আছাম ৰাইফলছে আৰু এই অভিযান কালত ছয়জনক আটক কৰা হৈছে নৱম শ্ৰেণীৰ ছাত্ৰীৰ ধৰ্ষণৰ ঘটনাক লৈ উত্তপ্ত হৈ পৰিছে হোজাই টিউশ্যন কৰা সুযোগত ছাত্ৰীগৰাকীক ধৰ্ষণ কৰা লম্পট শিক্ষক বিশ্বজিত দাস কেৱল ইমানেই নহয় ধৰ্ষণৰ ভিডিঅ' প্ৰস্তুত কৰি সামাজিক মাধ্যমত ভাইৰেল কৰিছিল লম্পট শিক্ষকজনে ভিডিঅ' ভাইৰেলৰ পিছতে অভিভাৱকসহ স্থানীয় লোকে লম্পত বিশ্বজিত দাসক উলংঘ কৰি গুৰুলা গুৰুলকৈ প্ৰসাৰ কৰি গতাই দিয়ে আৰক্ষীক এই ঘটনাৰ খবৰ বিয়পি পৰাৰ পিছতেই থানাত বহু লোক উপস্থিত হৈ ধৰ্ষণকাৰী কঠোৰ শাস্তিৰ দাবীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে পৰৱৰ্তী সময়ত আৰক্ষী অধীক্ষক সৌৰভ গুপ্তাৰ উপস্থিতিত নিয়ন্ত্ৰণলৈ আহে সমগ্ৰ পৰিস্থিতি ইফালে ধৰ্ষণকাৰীক স্বাস্থ্য পৰীক্ষা কৰাৰ সময়ত বিশ্বজিত দাসৰ ভাতৃ পংকজ দাসসহ কেইজনমান উদন্ত যুৱকে এখন বাইকত আহি চিকিৎসালয় চৌহদত সাংবাদিককো আক্ৰমণ কৰে দুৰ্বৱহাৰ কৰে কি অধীক্ষক গড়িয়ে সমগ্র ঘটনা পক্ষর অধীন রুজু করা হব বলে আশ্বাস দিছে আনহাতে ভুক্তভোগী কিশোরী গড়ির এগারী বান্ধবীকও আরক্ষী আটক করে জেলায় জেরা চলাইছে কিবা টিউশন ছালীর কিনা দুষ্কর্ম ইনফরমেশন পাইছো সে আকিউজ বিল যে আছে আমি তাক আমি ধরে লো আছো আর এটা ইন্টারগেশন চলি আছে ইনভেস্টিগেশন চলি আছে আৰু যেনেকুৱা আমি আগবাঢ়ি যাওঁ তথ্যবিলাক আমি ওলাব পাৰিম আৰু তাৰপিছতে আমি ভালকৈ ক'ব পাৰিম কি কেনেকুৱা কি চিকুৱেঞ্চৰ বস্তুবিলাক হৈছে এতিয়া তদন্তটো আৰম্ভ হৈছে মাষ্টৰজনৰ নামটো বিশ্বজিৎ দাস হয় তথাপি আমি অৰু কোনে কোনে জড়িত আছে কি বস্তু আছে গোটেই ডিটেইলবিলাক আমি পিছতে ক'ব পাৰিম ছাৰ এইটো ধৰ্ষণৰ কেছ গোচৰ ৰুজু হ'ব নেকি নাই ডেফিনেটলি এইটো অলৰেডি এফ আই আৰ এতিয়া হৈছে তাক আমি মষ্ট ষ্ট্ৰিক্ট ছেকশ্যন আমি পক্সে ইনভোভ কৰিব পাৰি পাৰিম এছ চি এছ টি প্ৰিভেনশ্যন অফ এট্ৰচিটিজ কৰিব পাৰিম আৰু ভাৰতীয় ন্যায় সংহিতা বি এন এছৰ যিমান ষ্ট্ৰিক্ট ছেকশ্যনবিলাক আছে তাক আমি গোচৰ ৰুজি কৰি ইনভেষ্টিগেশ্যন কৰোঁ এখন বিদ্যালয় শিক্ষকৰ দৰে এটা পবিত্ৰতা মানে পবিত্ৰ কৰ্ম কৰি থকা এজন ব্যক্তিয়ে এই ধৰণৰ কাম সংঘটিত কৰিব পাৰিলে এই সংক্ৰান্তত মই নিজে ভুক্তভোগী কাৰণ মোৰ পৰিয়ালৰ মানে ছাত্ৰ ছাত্ৰী সেইখন বিদ্যালয়ত মোৰ পৰিয়ালৰ সন্তান বা মানে ভতিজা ভগিনী সেই বিদ্যালয়ত পঢ়াৰ আজিৰ পৰা প্ৰায় ছমাহ পূৰ্বে এই একে এক অভিযোগ মানে মানে বেড টাচ কৰাৰ এক মানে অভিযোগ মই বিদ্যালয় কৰ্তৃপক্ষক দিছিলোঁ আৰু মই ভুল বুলি ভাবি মোৰ নিজৰ সন্তানকে মানে উল্টা ধমকি দিছিলোঁ আওকাণ কৰিছিলোঁ যে এজন শিক্ষকে এই ধৰণৰ কাম কৰিব নোৱাৰে কিন্তু আজি স্পষ্ট প্ৰমাণিত হ'ল যে মোৰ পৰিয়ালৰ সন্তানসকলে যি অভিযোগ দিছিল মানে সেই অভিযোগ সত্য আছিল গতিকে এই ধৰণৰ নৰবিশাগক দৃষ্টান্তমূলক শাস্তি দিব লাগে আৰু ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে এই ধৰণৰ ব্যক্তিক মানে সোনকালে চাৰ্জশ্বিট দিয়াৰ মানে দি মানে কাষ্টডিয়েল ট্ৰায়েলৰ উপৰিও মানে ফাঁচিৰ দাবী জনালোঁ মিয়া মুছলমানক সাত দিনৰ ভিতৰত উজনি অসম ত্যাগ কৰিবলৈ হুংকাৰ টাই আহোম যুৱ পৰিষদৰ মিয়া মুছলমানক কৰ্মক্ষেত্ৰ নিয়োগ কৰা লোকে উজনি অসমৰ পৰা সাত দিনৰ ভিতৰত বহিষ্কাৰ কৰিবলৈ দাবী টাইপাৰ উজনি অসম ত্যাগ নকৰিলে টাইপাই বলপূৰ্বক পদক্ষেপ গ্ৰহণ কৰাৰ হুংকাৰ ঢিং কাণ্ডৰ গৰিহণা জনাত দোষীক কঠোৰতম শাস্তি দিবলৈ আহান টাইপাৰ আনহাতে উজনি অসমত মিয়াসকলক প্ৰশ্ৰয় নিদিবলৈ সকলোকে আহান জনাইছে টাইপাৰ চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশ আৰু নাগালেণ্ডতো মিয়াসকলক প্ৰৱেশত বাধাৰোপ কৰাৰ আহ্বান তেওঁলোকে জনাইছে ঢিঙৰ আচলতে যি নাৰকীয় ঘটনা ধৰ্ষণৰ যি ঘটনা নাবালিকা ছোৱালীক আমি টাইপাৰ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু দ্বিতীয় কথাটো হ'ল যি ঘটনা আচলতে ঘটোৱা হ'ল যিখন ব্যক্তিৰ দ্বাৰা তেওঁলোক হৈছে আচলতে মিয়াৰ মুছলমান আমি ব্যক্তিগত শংকিত হৈ পৰিছোঁ যে ঢিঙৰ দৰে ঘটনা উজনি অসমত পৰৱৰ্তী পৰ্যায়ত ঘটিব নেকি সেই গতিকে আমি যিসকল ব্যক্তিয়ে আচলতে মিয়া মুছলমানসকলক বিভিন্ন কামৰ সূত্ৰেৰে আমদানি কৰা হৈছে আজনি অসমলৈ বা খেতিপথাৰত তেওঁলোকক নিয়োগ কৰা হৈছে তেওঁলোকক আমি দাবী জনাইছোঁ অতি শীঘ্ৰেই সাত দিনৰ ভিতৰত তেওঁলোকক যাতে এই ঠাইৰ পৰা তেওঁলোকক আঁতৰাই নিয়া হয় তেওঁলোকৰ কামৰ পৰা বহিষ্কাৰ কৰা হয় নহ'লে কিন্তু আমি টাইসংযোগ পৰিষদ কেন্দ্ৰীয় সমিতিয়ে নিজে আচলতে বল প্ৰয়োগ কৰি এই মিয়া মুছলমানসকলে ইয়াৰ পৰা খেদিবলৈ কিন্তু বাধ্য হ'ম চৰম নিৰাপত্তাহীনতাত অসম বিশ্ববিদ্যালয়ৰ ছাত্ৰীক অটো চালকে শ্লীলতা আহানিৰ চেষ্টা চলোৱাৰ পিছত এইবাৰ অসম বিশ্ববিদ্যালয়ৰ ছাত্ৰীক অপহৰণৰ চেষ্টা কৰা হ'ল বিশ্ববিদ্যালয়ৰ পৰা ঘৰলৈ উভতা এম বি এৰ প্ৰথম ষাণ্মাসিকৰ ছাত্ৰীক অপহৰণৰ চেষ্টা চলালে দুৰ্বৃত্তই বাছৰ পৰা নামি ই ৰিক্সাৰে ঘৰলৈ গৈ আছিল ছাত্ৰীগৰাকী আৰু সেই সময়ছোৱাতে পথৰ ঘৰৰ পথ এৰি ছাত্ৰীগৰাকীক বেলেগ পথেৰে ৰৈ গ'ল ই ৰিক্সা চালকজনে অৱশ্যে উপস্থিত বুদ্ধিৰে ই ৰিক্সা চালকজনৰ কবলৰ পৰা কথোপিহে ৰক্ষা পৰিছে বিশ্ববিদ্যালয়ৰ ছাত্ৰীগৰাকী প্ৰায় পঞ্চল্লিছ বছৰে ৰিক্সা চালকৰ সৈতে মহাপুৰুষ মাধৱদেৱৰ তিৰুভা তিথি হৰি নামৰ অমল ধ্বনিৰে মুখৰিত হৈ পৰিছে বটদ্ৰবা থান বটদ্ৰবা থানত ধৰ্মীয় পৰম্পৰাৰে তিথিৰ আয়োজন কৰা হল দুদিনীয়া কাৰ্যসূচীৰে পালন মাধৱদেৱৰ তিৰুভা তিথি তিথিৰ সৈতে সংগতি ৰাখি অনুষ্ঠিত কৰা হয় ভিন্ন অনুষ্ঠান ফুল প্ৰসংগক নাম কীৰ্তন চলি আছে পদশিলাত নাম কীৰ্তন চলি আছে এটা সম্পূৰ্ণ গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠান যিটো আমাৰ অসমৰ ঐতিহ্য আৰু পৰম্পৰা ৰক্ষা কৰিছে নতুন যিখন তদৰ্থ কমিটি গঠন হৈছে এই কমিটিখনৰ মই কাম কাজ দেখিবলৈ অতি সন্তুষ্ট আৰু দেখিছোঁ যে তেখেতসকলে থানখনক যি ধৰণৰ মান মৰ্যাদা দি ৰাখিব লাগে তেনেধৰণৰ মান মৰ্যাদা দি ৰাখিছে ভকত বৈষ্ণৱসকলেও অতি চিন্তাধাৰাৰে অতি সুন্দৰভাৱে ইয়াত কাম কাজ কৰি আছে গতিকে এই থানখন এনেদৰে চলি থকাটো আমি বিচাৰো আৰু এই পৰম্পৰা ৰক্ষা কৰি থাকিব বুলি আমি আশা কৰিলো নমস্কাৰ এটা সময়ত খেতি শস্যৰে নদন বদন খিলঞ্জীয়াৰ গাঁও কিন্তু তিৰাশীৰ অসম আন্দোলনৰ সময়ৰ পৰা তাৰ পৰিৱেশ পৰিস্থিতি সলনি হল খিলঞ্জীয়াৰ ওপৰত অত্যাচাৰ চলি খিলঞ্জীয়াই গাঁও এৰি পলায়ন কৰিবলগীয়া হল এতিয়া মাত্ৰ ছাব্বিছখন গাঁও আছেগৈ তাত আর সেই ছাব্বিশ গাঁত থাকঞ্জিয়ার উপর অত্যাচার কিন্তু পূর্ণগতি চলি আছে কিশোরী যুবতীর উপর অত্যাচার চলিছে ঢিঙর ঘটনার কথা কব আমি ঢিঙর এই ঘটনায় কিশোরী নির্যাতনের ঘটনায় স্প্রেগেঙর দুষ্কার্য সকল সীমা চলাই গেছে সেই ঢিঙলে আমি গই আছো আজি সন্ধ্যা সাত বাজি পঞ্চাশ মিনিটত ঢিঙরপরা আমার এক্সক্লুসিভ সম্প্রচার